নমস্কাৰ পোনপ্ৰথমে আপোনালোক সকলোকে অনু একাডেমীলৈ স্বাগতম জনাইছো আমি আলোচনা কৰি আছিলো বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাত পূৰ্বতে অহা লগতে অহাৰ খুবেই সম্ভাৱনা থকা ইণ্ডিয়ান পলিটি অৰ্থাৎ ভাৰতীয় ৰাজনীতিৰ কিছুমান গুৰুত্বপূৰ্ণ বিষয় এইটো হৈছে ইয়াৰ পাৰ্ট 8 আপোনালোকে যদি ইয়াৰ আগৰ ভিডিঅ' কিটা চোৱা নাই এবাৰ চাই ল'ব যথেষ্ট উপকৃত হ'ব গতিকে পলম নকৰি বলক মূল বিষয়ৰ মাজলৈ আগবাঢ়ো আজিৰ ভিডিঅ'টোৰ প্ৰথমটি প্ৰশ্ন The Constituent Assembly set up a drafting committee under the chairmanship of Dr. B.R. Ambedkar on আমি জানো ভাৰতীয় সংবিধানৰ খচৰা সমিতিৰ অধ্যক্ষ আছিল ডক্টৰ B.R. আম্বেদকাৰ এতিয়া B.R. আম্বেদকাৰৰ অধ্যক্ষতাত কেতিয়া ড্ৰাফটিং কমিটিখন গঠন কৰা হয় অপচন এ 13th December 1946 অপচন বি 3rd June 1947 option C 22nd January 1947 option D 29th August 1947 আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব option D 1947 চনৰ 29 আগষ্ট তাৰিখে ডক্টৰ B.R. আম্বেদকাৰৰ অধ্যক্ষতাত এখন খচৰা সমিতি গঠন কৰা হয় পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো দ্বিতীয় প্ৰশ্ন Who was the chairman of the Provincial Constitution Committee of the Constituent Assembly? অৰ্থাৎ সংবিধান সভাৰ প্ৰাদেশিক সংবিধান সমিতিৰ অধ্যক্ষ কোন আছিল অপচন এ ডক্টৰ B.R. আম্বেদকাৰ অপচন বি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ অপচন সি পণ্ডিত জৱাহৰলাল নেহৰু অপচন ডি চৰ্দাৰ পেটেল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চৰ্দাৰ পেটেল চৰ্দাৰ বল্লভভাই পেটেল হৈছে Provincial Constitution Committee অধ্যক্ষ পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো The number of members included in the Constitution Drafting Committee was সংবিধানৰ খচৰা সমিতিত অন্তৰ্ভুক্ত সদস্যৰ সংখ্যা কিমান আমি ইয়াৰ আগতে গম পালো যে সংবিধান সভাৰ খচৰা সমিতিৰ অধ্যক্ষ আছিল ডক্টৰ B.R. আম্বেদকাৰ আৰু গঠন কৰা হৈছিল 1947 চনৰ 29 আগষ্ট তাৰিখে 29 আগষ্ট তাৰিখে গঠন কৰা হৈছিল আৰু এই খচৰা সমিতিখনৰ মুঠ সদস্যৰ সংখ্যা কিমান আছিল হৈছে অপচন এ দিয়া হৈছে 7 বি 11 চি 9 ডি 13 আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন এ খচৰা সমিতিৰ সদস্যৰ সংখ্যা আছিল মুঠ 7 জন পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো The first session of the Constitutional Assembly was held on অৰ্থাৎ সাংবিধানিক বিধানসভাৰ প্ৰথম অধিৱেশন অনুষ্ঠিত হয় অপচন এ নৱেম্বৰ 26 1946 অপচন বি আগষ্ট 16 1947 অপচন সি ডিচেম্বৰ 9 1946 অপচন ডি জানুৱাৰী 26 1948 আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন সি 1946 চনৰ ডিচেম্বৰ মাহৰ 9 তাৰিখে সংবিধান সভাৰ অধিৱেশন প্ৰথমখন অধিৱেশন অনুষ্ঠিত হয় পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো Who among the following was not a member of the Constituent Assembly? অৰ্থাৎ তলত উল্লেখ কৰা সকলৰ ভিতৰত কোন সংবিধান সভাৰ সদস্য নাছিল এতিয়া এই সংবিধান সভা কনষ্টিটুৱেণ্ট এছেম্বলিৰ মুঠ 22খন উপকমিটি আছিলে 22খন তাৰে 8খন মেজৰ বুলি জনা যায় আৰু বাকী কেইখন মাইনৰ কমিটি হিচাপে জনা যায় এতিয়া সেই বিভিন্ন কমিটিসমূহৰ বেলেগ বেলেগ মুখ্য অধ্যক্ষ আছিলে বেলেগ বেলেগ সদস্য আছিলে এতিয়া আমি যেনেকৈ জানো চৰ্দাৰ বল্লভভাই পেটেল হৈছে Provincial Constitution Committee অধ্যক্ষ ঠিক সেইদৰে B.R. আম্বেদকাৰ হৈছে ড্ৰাফটিং কমিটিৰ অধ্যক্ষ K.M. মুন্সি তেওঁ হৈছে অৰ্ডাৰ অফ বিজনেছ কমিটিৰ অধ্যক্ষ আচাৰ্য জে.বি. কৃপালানী তেওঁ হৈছে ফাণ্ডামেণ্টেল ৰাইটছ সাব কমিটিৰ অধ্যক্ষ কিন্তু জয়প্ৰকাশ নাৰায়ণ যাক আমি লোকনায়ক হিচাপে জানো তেওঁ এই কনষ্টিটুৱেণ্ট এছেম্বলিৰ সদস্য নাছিল গতিকে অপচন সি টো হ'ব শুদ্ধ উত্তৰ পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো Who proposed the preamble before the drafting committee of the Constitution? আমি গম পালো যে ড্ৰাফটিং কমিটিৰ দায়িত্ব কি আছিল যে সংবিধানখনৰ এটা খচৰা প্ৰস্তুত কৰি দিয়া এটা ড্ৰাফট প্ৰস্তুত কৰি দিয়া আৰু এই সংবিধানখনৰ এটা প্ৰস্তাৱনা হ'ব লাগে বুলি তলত উল্লেখ কৰা কোনজন ব্যক্তিয়ে এই প্ৰস্তাৱটো আগবঢ়াইছিল
অপশ্যন এ জৱাহৰলাল নেহৰু, অপশ্যন বি BN ৰাও, অপশ্যন চি BR আম্বেদকাৰ, অপশ্যন ডি মহাত্মা গান্ধী। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ। ভাৰতবৰ্ষৰ প্ৰথমজন প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৱে সংবিধানৰ খচৰা সমিতিৰ সন্মুখত এটা প্ৰস্তাৱ আগবঢ়াইছিলে যে ভাৰতীয় সংবিধানখনৰ আগত এটা প্ৰস্তাৱনা থাকিব লাগে, প্ৰিএম্বলখন হ'ব লাগে। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো। Who was the president of the Constituent Assembly of Independent India? অৰ্থাৎ স্বাধীন ভাৰতৰ সংবিধান সভাৰ সভাপতি কোন আছিল? অপশ্যন এ ডক্টৰ ভীমৰাও আম্বেদকাৰ, অপশ্যন বি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, অপশ্যন চি চি ৰাজাগোপালচাৰী, অপশ্যন ডি KM মুন্সী। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি। ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ হৈছে ভাৰতৰ সংবিধান সভাৰ স্বাধীন ভাৰতৰ সংবিধান সভাৰ সভাপতি। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো। Which of the following countries have an unwritten constitution? আমি জানো ভাৰতবৰ্ষৰ সংবিধানখন কি হয়? লিখিত সংবিধান। এতিয়া ইয়াত সুধিছে যে তলৰ কোনখন দেশৰ অলিখিত সংবিধান আছে, অৰ্থাৎ লিখিত সংবিধান নাই। অপশ্যন এ USA, অপশ্যন বি UK, অপশ্যন চি ইণ্ডিয়া, অপশ্যন ডি পাকিস্তান। আমি জানোৱে যে ভাৰতৰ লিখিত সংবিধান আছে, গতিকে অপশ্যন চিটো হ'ব ৰং। পাকিস্তানৰো লিখিত সংবিধান আছে, এইটো ৰং হ'ব। USAৰো লিখিত সংবিধান আছে, এইটো ৰং হ'ব। গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি UK, অৰ্থাৎ ইউনাইটেড কিংডমৰ লিখিত সংবিধান নাই, তেওঁলোকৰ অলিখিত সংবিধান আছে। কেতিয়াবা হয়তো অপশ্যনত UKটো নাথাকিব পাৰে। আমি আৰু ক'ত ক'তনো অলিখিত সংবিধান আছে আমি জানি থোৱাটো ভাল হ'ব। সেইকেইখন হৈছে কানাডা, চাইনা, ইজৰাইল, নিউজিলেণ্ড, চৌদি আৰবিয়া। এইকেইখন দেশৰ লিখিত সংবিধান নাই, অৰ্থাৎ তেওঁলোকৰ আছে অলিখিত সংবিধান। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো। Who called Indian federalism as the cooperative federalism? অৰ্থাৎ ভাৰতীয় ফেডাৰেলিজিমক কোনে কোঅপাৰেটিভ ফেডাৰেলিজিম বুলি অভিহিত কৰিছিল? অপশ্যন এ জি অষ্টিন, অপশ্যন বি ছাৰ আইভৰ জেনিংছ, অপশ্যন চি কেচি ৱেৰ, অপশ্যন ডি বাসু। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ জি অষ্টিন, অৰ্থাৎ গ্ৰেনভিল অষ্টিনে ভাৰতীয় ফেডাৰেলিজিমক কোঅপাৰেটিভ ফেডাৰেলিজিম বুলি অভিহিত কৰিছিলে। অৰ্থাৎ দেশৰ মসৃণ শাসন ব্যৱস্থা নিশ্চিত কৰিবলৈ কেন্দ্ৰ আৰু ৰাজ্যসমূহৰ মাজত সহযোগিতা আৰু আন্তঃনিৰ্ভৰশীলতাৰ সংমিশ্ৰণ বুলি তেওঁ অভিহিত কৰিছিলে ভাৰতীয় ফেডাৰেলিজিমক। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো। আজিৰ ভিডিঅ'টোৰ শেষৰটি প্ৰশ্ন। দ্য কনষ্টিটিউশ্যন অৱ ইণ্ডিয়া ইজ, অৰ্থাৎ ভাৰতৰ সংবিধান হৈছে ৰিজিড, অৰ্থাৎ কঠিন, ভেৰি ৰিজিড, বেছিকৈ কঠিন, বি ফ্লেক্সিবল, অৰ্থাৎ নমনীয়, অপশ্যন ডি পাৰ্টলি ৰিজিড, এইটো চি হ'ব লাগিছিলে, এইটো বি। অপশ্যনকেইটা দিওঁতে এবাৰ আজি খেলি মেলি হ'ল। অপশ্যন ডি পাৰ্টলি ৰিজিড এণ্ড পাৰ্টলি ফ্লেক্সিবল, অৰ্থাৎ কিছু ক্ষেত্ৰত নমনীয় আৰু কিছু ক্ষেত্ৰত অনমনীয়। নমনীয় মানে কি? নমনীয় মানে হৈছে যে চেঞ্জ কৰিব পাৰি, কিছুমান সাল সলনি আনিব পাৰি। এতিয়া ভাৰতীয় সংবিধানখনৰ কেইবাটাও সংশোধনী নাই জানো? সংশোধনী আছে মানে কি? যে চেঞ্জ কৰিব পাৰি। আৰু এই চেঞ্জ কৰিবলৈ যাওঁতে, সংশোধন কৰিবলৈ যাওঁতে কেইবাটাও কঠিন প্ৰক্ৰিয়াৰ মাজেৰে যাব লাগে। গতিকে সেই ক্ষেত্ৰত কিছুমান অনমনীয় আৰু কিছুমান চেঞ্জ কৰিব নোৱাৰি, কিছুমান পাৰি। গতিকে পাৰ্টলি ৰিজিড, পাৰ্টলি ফ্লেক্সিবল, অৰ্থাৎ কিছু ক্ষেত্ৰত নমনীয় আৰু কিছু ক্ষেত্ৰত অনমনীয়। গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি। আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। আপোনালোকে কমেণ্ট কৰি জনাবচোন আলোচনাৰ যদি আপোনালোক উপকৃত হ'ব পাৰিছে নাই। আৰু যদিহে ভিডিঅ'টো ভাল পাইছে অনুগ্ৰহ কৰি লাইক কৰি দিব। আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।